জোনবাইৰ বুকুত গৌৰৱ গাথা ৰচিবলৈ আৰু বেছি সময় নাই। ইছৰোৱে সেই ঐতিহাসিক মুহূৰ্তৰ বাবে সাজু হৈছে। সফট লেণ্ডিঙৰ বাবে প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ কৰি তুলিছে ইছৰোৱে। ইতিমধ্যে লেণ্ডিঙৰ যোজা চলোৱা হৈছে লেণ্ডাৰ বিক্ৰমৰ, কিন্তু তেনে সময়তে এতিয়া সফট লেণ্ডিঙৰ ক্ষেত্ৰত প্লেন বিৰ প্ৰয়োগ কৰিব নেকি ইছৰোৱে, এই চিন্তা চৰ্চা ইতিমধ্যে আৰম্ভ কৰিছে ইছৰোৱে। 14 জুলাইৰ পৰা প্ৰতিটো কঠিন পদক্ষেপ, প্ৰতিটো কঠিন প্ৰত্যাহ্বান সফলতাৰে সম্পূৰ্ণ কৰি আগুৱাই গৈছে জোনবাইৰ দেশলৈ ইছৰো, আগুৱাই গৈছে চন্দ্ৰযান-3। যোৱা 16 আগষ্টত প্ৰপালচন মডিউলৰ পৰা লেণ্ডাৰ মডিউল পৃথক হোৱাৰ পাছতে এই প্ৰক্ৰিয়া জটিল প্ৰক্ৰিয়াৰ মাজত সোমাই পৰিছে। এই প্ৰক্ৰিয়া, এই প্ৰত্যাহ্বান এতিয়া সন্মুখত ইছৰোৰ, কাৰণ 23 আগষ্টৰ সন্ধিয়া 6:04 যি সময় নিৰ্ধাৰণ কৰা হৈছে, যি নিৰ্ধাৰিত প্ৰগ্ৰেমিং অনুসৰিয়ে চন্দ্ৰপৃষ্ঠলৈ আগুৱাই গৈছে লেণ্ডাৰ বিক্ৰম, সেই অনুসৰিয়ে 6:04 ছফ্ট লেণ্ডিঙৰ কৰা কথা আছিল। কিন্তু শেহতীয়াকৈ এই ক্ষেত্ৰত এতিয়া প্লেন বিৰ আশ্ৰয় ল'ব নেকি ইছৰোৱে, তাৰেই পৰিকল্পনা চলিছে, তাৰেই জল্পনা কল্পনা চলিছে এতিয়া সমগ্ৰ দেশজুৰি, আৰু তাৰেই প্ৰস্তুতি চলাইছে ইছৰোৱে। নমস্কাৰ প্ৰিয় দৰ্শক, মই জয়ন্ত মাধৱ গোস্বামীয়ে আপোনাক স্বাগতম জনাইছোঁ আৰু লৈ আহিছোঁ চন্দ্ৰযান-3 সন্দৰ্ভত আটাইতকৈ ডাঙৰ খবৰ, কাৰণ আমি সকলোৱে এতিয়া অধীৰ উৎকণ্ঠাৰে বাট চাই আছোঁ, সমগ্ৰ দেশবাসীয়ে অধীৰ উৎকণ্ঠাৰে বাট চাই আছে, সগৌৰৱেৰে সেই ঐতিহাসিক মুহূৰ্ত, সেই গৌৰৱৰ মুহূৰ্ত উপভোগ কৰিবৰ বাবে সকলোৱে ৰৈ আছোঁ, কাৰণ 23 আগষ্টৰ সন্ধিয়া 6:04 সময় নিৰ্ধাৰণ কৰিছিল ইছৰোৱে, টুইট যোগে সেই কথা প্ৰকাশ কৰিছিল। কিন্তু তেনেতে এই মুহূৰ্তৰ খবৰ আহিছে যে 23 আগষ্টৰ পৰিৱৰ্তে 27 আগষ্টতো হ'ব পাৰে লেণ্ডাৰ বিক্ৰমৰ ছফ্ট লেণ্ডিং। তেইছ আগষ্টৰ সন্ধিয়া 6:04 প্ৰায় 2 ঘণ্টা পূৰ্বৰ পৰা নিৰীক্ষণ কৰিব ইছৰোৱে, সকলো ঠিকে থাকে আছেনে নাই। যদি সামান্যতমো কিবা বিজুতি আছে, তেতিয়াহ'লে 23 আগষ্টৰ পৰিৱৰ্তে অহা 27 আগষ্টতহে ছফ্ট লেণ্ডিং কৰিব লেণ্ডাৰ বিক্ৰম। এই কথা প্ৰকাশ কৰিছে ইছৰোৰ সঞ্চালক নীলেশ এম দেশাই। হয়, শেহতীয়াকৈ নীলেশ এম দেশাইৰ এই মন্তব্য যথেষ্ট তাৎপৰ্য বহন কৰিছে। তেওঁ বাৰে বাৰে কৈছে যে 23 আগষ্টৰ পৰিৱৰ্তে 27 আগষ্টত হ'ব পাৰে লেণ্ডাৰ বিক্ৰমৰ ছফ্ট লেণ্ডিং, চন্দ্ৰযান-3ৰ ছফ্ট লেণ্ডিং। যদিহে অনুকূল থাকে সকলো, তেতিয়াহ'লে নিৰ্ধাৰিত সময় অনুসৰিয়ে 6:04 হ'ব ছফ্ট লেণ্ডিং। কি কৈছে ইছৰোৰ বিজ্ঞানীজনে, আমি সেই বিষয়ে আপোনাক সবিস্তাৰে জনাবলৈ এই মুহূৰ্তত চেষ্টা কৰিম। তো 30 কিলোমিটাৰ কি এল্টিটিউড ইয়া হাইট সে লেণ্ডার নিচে কি ওর চন্দ্র কি সতহ পর জানে কা প্রয়াস করেগা 23 আগস্ট কো, আর উসকে 2 ঘন্টে পহলে হম পুরে জো কমান্ড হে ও ইয়াহ সে জো আমারা বাইলালু আর্থ স্টেশন হে ওয়াহ সে আপলোড কর দেঙ্গে লেণ্ডার মডিউল কে অন্দর, আর উসকে বাদ জো লেণ্ডার মডিউল কি হেলথ চেকিং টেলিমেট্রি और चंद्र में जो स्थिति है उसको सबको ध्यान में रखते हुए लगभग 2 घंटे पहले हम ये निर्णय लेंगे कि उस दिन चंद्र पे उतरण करना ठीक रहेगा कि नहीं रहेगा। तो अगर मेरे ख्याल से कोई और मुश्किल तो आने वाली है नहीं, और हम पूर्णतया 23 अगस्त को ही चंद्र पे उतरने का प्रयास करेंगे। बट अगर कोई हमको ऐसा कुछ ऐसा आपत्तिजनक लगता है তো লেণ্ডিং কো পোস্টপোন কৰতে 27 আগষ্ট কো কৰে। ইছৰোৰ সঞ্চালক নীলেশ এম দেশাই কৈছে যে 23 আগষ্টত চন্দ্ৰত অৱতৰণ নকৰিব পাৰে চন্দ্ৰযান-3ে। অৱতৰণৰ সময়ত কি কি সমস্যাৰ সন্মুখীন হ'ব পাৰে, সেয়া নিৰ্ধাৰিত সময়ৰ 2 ঘণ্টাৰ পূৰ্বে নিৰীক্ষণ কৰিব ইছৰোৰ বিজ্ঞানীসকলে। চন্দ্ৰপৃষ্ঠৰ ভূখণ্ড আৰু লেণ্ডাৰ বিক্ৰম সঠিকভাৱে কাৰ্যক্ষম হৈ আছেনে নাই, সেয়াও পৰীক্ষা কৰিব ইছৰোৱে। আৰু যদিহে তিল মানুহ ইফাল সিফাল হয়, তেতিয়াহ'লে লেণ্ড নকৰে লেণ্ডাৰ বিক্ৰম, আৰু সেয়েহে 23 আগষ্টৰ পৰিৱৰ্তে 27 আগষ্টত অৱতৰণৰ প্ৰস্তুতি চলাব ইছৰোৱে। কিন্তু যদিহে সকলো অনুকূল থাকে, যদিহে সেই জটিল প্ৰত্যাহ্বান নেওচিব পাৰে, তেতিয়াহ'লে নিৰ্ধাৰিত সময় অনুসৰিয়ে অৱতৰণ হ'ব লেণ্ডাৰ বিক্ৰমৰ।
চন্দ্র পৃষ্ঠৰ পৰা 30 কিলোমিটাৰ দূৰত্বৰ পৰা সফট লেণ্ডিঙৰ প্ৰস্তুতি চলাব ইছৰো। তো মোষ্ট প্ৰবেবলি হম 23 আগষ্টকৈ উত্তৰণ কৰিম, অন্যথা 27 আগষ্টকৈ। আৰু 23 আগষ্টকৈ 30 কিলোমিটাৰ কি হাইটছে ৱো লেণ্ডাৰ নিচে উতৰণে কা প্ৰয়াস কৰেগা। তো আৰু উসকি জো ভেলোসিটি হ'গি 30 কিলোমিটাৰ কি হাইট পে ৱো লগভগ 1.68 কিলোমিটাৰ পৰ সেকেণ্ড, তো কাফি গতি মানি জাতি হে, স্পীড মানি জাতি হে, উসসে ৱো নিচে কি ৱো প্ৰয়াণ কৰেগা। আৰু জেসে কি আপকো পতা হে চন্দ্ৰ কা জো গুৰুত্বাকৰ্ষণ হে উসকো নিচে কি ৱো খিচেগা। তো উসকে পাছ ৱো ইসলিয়ে হমকো জো থ্রাস্টার ইঞ্জিন হে উসকো রেট্রোফায়ার করনা পড়েগা, জিসসে কি অৱতৰণৰ এই প্ৰক্ৰিয়া আৰম্ভ হোৱাৰ লগে লগে লেণ্ডাৰৰ গতিবেগ প্ৰতি ছেকেণ্ডত হ'ব 1.68 কিলোমিটাৰ। চন্দ্ৰৰ মধ্যাকৰ্ষণ শক্তিয়ে কক্ষপথৰ পৰা তললৈ আকৰ্ষণ কৰিব লেণ্ডাৰক। চন্দ্ৰ পৃষ্ঠত লেণ্ডিঙৰ সময়ত চন্দ্ৰযান 3ৰ গতিবেগ হ'ব 0। ধীৰে ধীৰে জব চন্দ্ৰ কি সতহ পৰ পহঁচেগা তব লগভগ 0 স্পীড হ' জায়েগি। তো উসকে লিয়ে হমকো ইঞ্জিন থ্রাস্টার ফায়ার করেনগে। তো এসে 4 থ্রাস্টার ইঞ্জিন হমনে লগায়ে হুয়ে লেণ্ডাৰ মডিউল মে। তো পহলে 30 কিলোমিটাৰ সে ৱো 7.5 কিলোমিটাৰ পে আয়েগা, ওয়াহাঁ সে 6.8 কিলোমিটাৰ পে আয়েগা। উসকে বাদ ৱো 2 ইঞ্জিন হম বন্ধ কর দেঙ্গে আর ফির 2 ইঞ্জিন সে হি নিচে কি ওর প্রয়াণ করেগা। তো 2 ইঞ্জিন উসকো রিভার্স থ্রাস্ট দেঙ্গে, জিসকে কারণ জেসা কি মেনে বতায়া জব 30 কিলোমিটার পে থা উসকি গতি 1.68 কিলোমিটার পার সেকেন্ড থি, ও 6.8 কিলোমিটার তক আতে আতে 350 মিটার পার সেকেন্ড তক হো জায়েগি। আর এই গতিবে খুন্ড করিবলৈ লেণ্ডাৰ বিক্ৰমত সংযুক্ত করা হৈছে 4টাকৈ ইঞ্জিন। 30 কিলোমিটার দূরত্বর পৰা 7.5 কিলোমিটার দূরত্বলৈ আহিব লেণ্ডাৰ বিক্ৰম। চন্দ্ৰপৃষ্ঠৰ পৰা দূৰত্ব যেতিয়া 6.8 কিলোমিটাৰ হ'ব তেতিয়াহ'লে 2টা ইঞ্জিন বন্ধ কৰি দিয়া হ'ব লেণ্ডাৰৰ, আৰু বাকী 2টা ইঞ্জিনে ৰিভাৰ্ছ থ্ৰাষ্ট দিব বিক্ৰমক। আৰু এই 6.8 কিলোমিটাৰৰ যি ষ্টেজ, সেই প্ৰক্ৰিয়া পাৰ হৈ 800 মিটাৰ দূৰত্বলৈ আহিব চন্দ্ৰযান 3। আৰু এই 800 মিটাৰ দূৰত্বতে লেণ্ডাৰৰ গতিবেগ 0 কৰি তোলা হ'ব। আৰু তাৰ পিছৰ পৰ্যায়টো হ'ব 800 মিটাৰৰ পৰা ক্ৰমাৎ 150 মিটাৰ নিলগলৈ নমাই অনা হ'ব লেণ্ডাৰ বিক্ৰমক। এই প্ৰক্ৰিয়াটোক ভাৰ্টিকেল ডিচেণ্ট বুলি কোৱা হয়। 150 মিটাৰ দূৰত্বৰ পৰা চন্দ্ৰপৃষ্ঠৰ ভূখণ্ড পৰীক্ষা কৰিব ইছৰোৱে। আৰু যদি লেণ্ডিঙৰ বাবে উচিত বুলি বিবেচিত হয় তেতিয়াহ'লে অৱতৰণ কৰিব লেণ্ডাৰ বিক্ৰম। আৰু যদি সেই স্থান অৱতৰণৰ বাবে উপযোগী নহয় তেন্তে সলনি কৰা হ'ব স্থান। 150 মিটাৰ দূৰত্বৰ পৰা নামি আহি চন্দ্ৰপৃষ্ঠৰ মাত্ৰ 7 মিটাৰ ওচৰলৈ আহিব চন্দ্ৰযান। আৰু যদি সেই সময়ত কিবা সামান্যতম বিজুতি ঘটে তেতিয়াহ'লে চন্দ্ৰযান 3ৰ লেণ্ডাৰ বিক্ৰমত ইমাৰ্জেঞ্চি মোড অন কৰি দিয়া হ'ব। আৰু এই ইমাৰ্জেঞ্চি মোড অন কৰি দিয়াৰ লগে লগে লেণ্ডাৰে নিজেই নিৰ্ণয় কৰিব ক'ত অৱতৰণ কৰাটো হ'ব সবাতোকৈ অনুকূল। উল্লেখযোগ্য যে ৰাছিয়া, চীন আৰু আমেৰিকাই সমতল পৃষ্ঠতহে অৱতৰণ কৰিবলৈ সক্ষম হৈছিল। দক্ষিণ মেৰু যিহেতু বিভিন্ন গাঁত, খলা বোমা, উখোৰা মুখোৰা, বিভিন্ন গহ্বৰেৰে ভৰপূৰ এটা স্থান, এটা ডাৰ্ক ছাইড বুলি যাক কোৱা হয়, গতিকে সেই স্থানত চন্দ্ৰযান অৱতৰণ কৰাটো সবাতোকৈ কঠিন প্ৰত্যাহ্বান, বৃহত্তম প্ৰত্যাহ্বান। আৰু এই প্ৰত্যাহ্বানেই সফলতাৰে কৰি দেখুৱাবলৈ সাজু হৈছে ইছৰো, আৰু যাৰ বাবে এতিয়া সমগ্ৰ বিশ্ববাসীৰ দৃষ্টি থৰ হৈ ৰৈছে ইছৰোৰ ওপৰত, ইছৰোৰ বিজ্ঞানীসকলৰ ওপৰত। 2019 চনত চন্দ্ৰযান 2 যি 900 কোটি টকা ব্যয় সাপেক্ষে প্ৰেৰণ কৰা হৈছিল তাৰ তুলনাত এইবাৰ বাজেটো যথেষ্টখিনি কম। প্ৰায় 600 কোটি টকাৰে এইবাৰ চন্দ্ৰযান 3ৰ এই অভিলাষী মিছন আৰম্ভ কৰিছে ইছৰোৱে। গতিকে তাৰ বাবে এতিয়া সকলোৰে উৎকণ্ঠা আৰু কৌতূহল বৃদ্ধি পাইছে যে জোনবাই দেশত যি গৌৰৱগাথা ৰচিবলৈ সাজু হৈছে ভাৰতে, সাজু হৈছে ইছৰোৱে। তাৰ বাবে এতিয়া সকলোৱে শুভেচ্ছা জ্ঞাপন কৰি উৎকণ্ঠাৰে বাট চাই ৰৈছে সেই মহেন্দ্ৰখনলৈ। এতিয়া মহেন্দ্ৰখন কি হ'ব তাকে লৈ এতিয়া কিছু উৎকণ্ঠা পুনৰ বৃদ্ধি পাইছে, কাৰণ 23 আগষ্টৰ সন্ধিয়া 6:04 নিৰ্ধাৰণ কৰা হৈছিল যদিও এতিয়া প্লেন বি অনুসৰি 27 আগষ্টতহে ছফ্ট লেণ্ডিঙৰ ব্যৱস্থা কৰিব পাৰিব ইছৰোৱে। গতিকে তাৰ বাবে আমি অপেক্ষা কৰিব লাগিব 23 আগষ্টৰ যি নিৰ্ধাৰিত সময় 6:04, তাৰ দুঘণ্টা পূৰ্বলৈ। সেই দুঘণ্টা পূৰ্বতহে ঠিৰাং কৰা হ'ব যে প্লেন এ অনুসৰিয়েই 6:04 ছফ্ট লেণ্ডিং হ'ব নে 27 আগষ্টত ছফ্ট লেণ্ডিং হ'ব। তাৰ বাবে সকলোৱে উৎকণ্ঠাৰে এই মুহূৰ্তত অপেক্ষা কৰিছে, আৰু আমিও আশা কৰিছোঁ যাতে ইছৰোৱে এইবাৰ সফলতাৰে এই কাম বিশ্ববাসীক কৰি দেখুৱাই মহাকাশ গৱেষণাৰ ক্ষেত্ৰত ভাৰত যে কোনো গুণেই পিছ পৰি থকা নাই আমেৰিকা, ৰাছিয়া, চীনতকৈ, সেই কথা প্ৰতিপন্ন কৰি দেখুৱাব।
আৰু এই প্ৰক্ৰিয়াৰ জৰিয়তে এই অভিলাষী মিছনৰ জৰিয়তে মানৱ জাতিৰ কল্যাণ সাধন হ'ব, বিশ্বৰ মংগল সাধন হ'ব আৰু তাৰ লগে লগে এতিয়া সকলোৱে কৈছে যে জয় হওক ভাৰতৰ, জয় হওক ইছৰোৰ, জয় হওক বিজ্ঞানৰ।